Hello guys, Ohomia Bari Sapin General Moy Apine Apnaloko Ataka Sagatam Ganesu Ajamas Aram Hogodim Etiatipa Pul Kisu Kortoi by the Falkori said. I'm fresh. I'm fresh. I'm biryani. I'm going recipe. I'm going to make a biryani. 15-20 ফুটামান নহৰু এটা নিমু তাই গুল নিমুয়ে লৈছে আপোনালকে যদি ইচ্ছা কৰে গুল নিমু নাথাকে তেন্তে ঘৰত থকা নিমুয়ে লব পাৰিব ইয়া সহজতে পোৱা নাযায় যেতিয়া আৰু ইয়া হৈছে পদিনা আৰু দুটা তাই বিলাহী লৈছে ইয়া তাই চপ কৰি লৈছে এনেদৰে হৰু হৰুকে কুটি কুটি লৈছে আটা পৰিমাণৰ ফৰু ধৰণৰ পিয়াজ আফিনে এনেদৰে তেলত ব্ৰাউন কৰি লৈছে আমার ফিনা সাকসন দই ফেটিব কই কি অবস্থা গুটেই মানু জনি দই দই ফার্স্ট টাইম বেলেব ঘর মিক্সি চলাইছো আইডিয়া পোৱা নাই আমার ঘর মিক্সি মিক্সির আইডিয়া তো বেলে ইয়ারে আইডিয়া বেলে খুবই ছুটি দিগে তো সবই তো একদম ছিটকি গল মুখে ছুটি একাই আছে ওকে ওকে জান বর্মা বর্মা হবা মসি বলা লাগে মসি দিয়া হবা তুই ফ্রে মুখন ধুই লবা আমি আমার গুটেইখিনি উপকরণ লৈ যোৱা হৈছে আমি ইয়া মাংখিনি দেখিছে আপোনালোকে আমি ভালকৈ ধুই লৈছো এইখিনি ডাঙৰ তেল ছিটিকা পৰি আছে দৈ ইয়াতে বাৰ অকণমান দৈ ছিটিকা পৰিছে বাৰু ইয়া হৈছে মাংখ আৰু এইখিনি লৈছো আমি দৈ দৈখিনি মিক্সিত পিটিব নোৱাইলো হাতেৰে অকণমান কাম চলাই দিলো আৰু লগতে বিৰিয়ানি মছলা সৰি লগতে ইয়াতে আমি এটো লৈছো বিৰিয়ানি মছলা সাহি বিৰিয়ানি মছলা ইয়া তেতে আহকচোন ষ্টার্ট কৰো ঠিক আছে প্রথমে আমি ইয়াতে দইখিনি দি দিম গোটেখিনি দি দিম এখানে ভালকৈ ভাঙি ল'ব লাগে হাতেৰে ভাঙি দিওঁ বৰফ হৈ আছে মানে আইচত থৈ দিয়া আছিলে যে সেইটো কাৰণে বৰফ হৈ আছে
একটু নেখনি গলি যাব দিয়া পাতে দি দিম আর আমি চিকেন লৈছো 10 12 পিস ডাঙর ডাঙর ধরনের চিকেন আর এয়া আদা নহরু এখিনি আমি প্রথমে মেরিনেট কই লম তারপর এখিনি ব্রাউন কই লবা পিয়াজ আর ইয়াতে অকনমান হালধি দি দিয়া গৈছে হালধি দিছো এচামচ ডাঙৰ চামচে এচামচ জিয়া গুড়ি দি দিয়া হৈছে সোৱাদ অনুসৰি দিম ভালদৰে মিক্স কৰিব লাগিব এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ব লাগিব সেই পাত্ৰটো সৰু হোৱাৰ কাৰণে আমি ইয়াতে এনেদৰে সানি ল'লোঁ এতিয়া আমি এই মাংসখিনি অলপ সময়ৰ বাবে থাকি কেনে ৰাখি দিব লাগিব এইখিনি যিমান সময় ৰাখিব পাৰোঁ সিমানেই ভাল এঘণ্টা ৰাখিব পাৰিলে বেছি ভাল কিন্তু আমাৰ তাত ইমান সময় নাই যিহেতু এতিয়া এক বাজে এইখিনি আমি এতিয়া আধা ঘণ্টা ৰাখি দিম এইটো কেৰাহীত মই পানী গৰম হ'বলৈ দিছোঁ ইমান লৈছোঁ পানী সেইখিনি লৈ দেখিছেনে এইখিনি পানী উতলিব দিম ইয়াতে আৰু অলপমান কিবা কিবি দিম মই নেমু টেঙা দিম নেমু টেঙা কাটি লৈছোঁ তাতে মই এতিয়া নিমখ দিম আপুনি আপোনালোকে নিমখ যিমান দিয়ে দিব পাৰে কিন্তু চাউল যেতিয়া আমি উতলাম এইখিনি যেতিয়া চাউলখিনি যেতিয়া উতলাম তেতিয়া নিমখখিনি চাউলত যিখিনি প্ৰয়োজন সেইখিনি নিমখে চাউলত ল'ব আৰু যিখিনি প্ৰয়োজন নহয় সেইখিনি নলয় সেইটো কাৰণে নিমখ বেছি হ'লেও কোনো কথা নাই ইয়াতে দিম দুখিলা তেজপাত আৰু দিম দালচেনি লং দিম লং আৰু দিছোঁ দুটা তেজপাত দুটা তেজপাত চৰি দুটা ইলাচি আৰু ইয়াতে নেমু দিম এইখিনি মই এতিয়া কেনেকৈ দিওঁ এখন হাতেৰে মই মোবাইলটো ভাইটি ভাওচোন অকণ নহয় ধৰি দিম হা ইয়াতে মই এতিয়া নেমু টেঙা দিলে চাউলখিনি ধুনীয়াকৈ এটা এটা হয় সেইটো কাৰণে নেমু টেঙা দি আছোঁ নহ'লে আমাৰ চাউলখিনি এটা এটা নহয় ভালকৈ নেমু টেঙা দিলে বহুত ধুনীয়া হয় আৰু গোন্ধটো বহুত ধুনীয়া হয় তাৰপাছত মই এয়া ঘিউ দিছোঁ এচামুচ এইখিনি এতিয়া ভালকৈ উতলিব দিম ইয়াতে আমি এখন ঢাকনি লগাই দিম আমি চাউল এনেকৈ বাচমতি চাউল হয় এইটো বাচমতি চাউল এনেদৰে পানীত ভিজাই থৈছিলোঁ এয়া মই আধা ঘণ্টামান সময় ভিজাই থৈছিলোঁ পানীত এতিয়া আমি এই চাউলখিনি এই উতলি আছে যে পানীখিনি ইয়াতে দি দিম
ফুটিছে বৰ ধুনীয়া হৈছে এটা এটা হৈছে এনেদৰে লাৰি থাকিম মই মুড়িখিনি ভাতখিনি সিজি আহিছে দেখিছেন আপোনালোকে ধুনীয়াকৈ সিজি গৈছে এতিয়া মই এইখিনি নমাই থৈ দিম লাইনটো নাই আৰু আন্ধাৰ হৈ আছে ভিডিঅ'টো যিহেতু বৰষুণ দি আছে এতিয়া এনেকুৱা বৰষুণ চাউলখিনি মই এনেদৰে বৰ্ড এটা পেলাই দিছোঁ দুটা ওলাইছোঁ এটা ইয়াত আৰু এটা ইয়াত এতিয়া মই এনেদৰে কেৰাহী এখন পাতি দিছোঁ আৰু ইয়াত মই সৰহকৈ মিঠাতেল দিম এতিয়া আমি চিকেনৰ পিচকেইটা ইয়াতে মচলাখিনি ইয়াৰ এতিয়া এইখিনি অলপমান ঢাকি দিম আৰু ভালকৈ সিজিবলৈ দিম এতিয়া মাংসখিনি ধুনীয়াকৈ হৈ গৈছে ইয়াতে এতিয়া মই ঘিউ দিম মই ঘিউখিনি তেতিয়া তেলৰ লগতে দিয়া নাছিলোঁ কাৰণ তেলৰ লগত দিলে মই ইমান এটা ভাল চেণ্ট নাপাওঁ সেইটো কাৰণে মই হোৱাৰ আগে আগে ঘিউখিনি দিম মই দুই চামুচ দিম ইয়াতে ঘিউ তেতিয়া যে মই পিঁয়াজ আৰু অকণমান খুজিনি ৰাখি থৈছিলোঁ এতিয়া মই সেইখিনি দি দিম মাংসখিনিৰ ওপৰত এয়া পিঁয়াজখিনি দি দিছোঁ আৰু পদিনাখিনি দি দিছোঁ এতিয়া এইখিনি ভালকৈ মিক্স কৰি লওঁ ইয়াতে পুৰা অইল ওলাইছোঁ এতিয়া অইলখিনি এটা বাটিত ওলাই থৈ দিম আমি এইটো চৌকাত গেছটো এনেদৰে জ্বলাই কেনে এখন টাৱা এনেদৰে উল্টাকৈ গৰম হ'বলৈ দিম অলপ সময় এনেকৈ গৰম হ'বলৈ দিম যেতিয়া পূৰা গৰম হ'ব তাৰপিছত এই কেৰাহীটো ইয়াতে বহাই দিম আৰু ইয়াতে অকণমান গাৰ্নিচিং কৰিব লাগিব আৰু এইখিনি এইখিনি অইল আছে এইখিনি মই ইয়াৰে ওপৰত দি দিম সেইখিনি মই দেখাই আছোঁ ভিডিঅ'ত আৰু আমি চুপ কালাৰ ব্যৱহাৰ কৰা নাই যিহেতু চিন্থেটিক হয় ভালো নহয় সেইটো স্বাস্থ্যৰ কাৰণে ভাল নহয় এইখিনি এনেদৰে গাৰ্নিছ কৰি লৈছোঁ এতিয়া মই এইখিনিৰে
এয়া 15 মিনিটৰ পিছত আমাৰ বিৰিয়ানি ৰেডি হৈ গ'ল এতিয়া আমি বোলটো এনেদৰে উলিয়াই লম এটা সাইডৰ পৰা আমি এনেদৰে উলিয়াই যাম জেনেদরে দিনটো পার কৰিলো জি জি হৰ পুৰা কামৰ মাজৰে পার কৰিলো আপোনাক ভাল লাগিছে তেতে আমাৰ ভিডিওটো লাইক কমেন্ট আৰু শেয়ার কৰিব লগতে আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু আপোনালোকে জানে আমাৰ চেনেলৰ নাম হৈছে অসমীয়া বুৱাৰী সেফ্রিন তেতে পুনৰ নতুন ব্লগ বা নতুন ভিডিও লৈ আপোনাক ওচৰলৈ আহিম আজিলৈ এৰিছো বাই